হেল্ল' গুড মৰ্ণিং এভৰিওৱান। ফাইন শ্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালেই। আৰু আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। সেইফালে মই বিচনা ঠিক ঠাক কৰি আছিলোঁ, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, নহ'লে ভিডিঅ' ক'ব থাকিয়ে যায়। আৰু কি কি কৰোঁ দেখাই যাম, চাই যাব ভিডিঅ'টো শেষলৈকে। আৰু আজি বৌ আৰু মই কাকাহঁতৰ ঘৰলৈ যাম, বৰপাহঁতৰ কাকাহঁতৰ ঘৰলৈ যাম, দেখাম আপোনালোকক। এতিয়া মই কামবিলাক কৰি লওঁ, তাৰপিছত লগ পাই আছোঁ। এতিয়া ৰাতিপুৱা ৰুটি খাই মেলি এতিয়া বৌহঁতসকলে যাব লৈছোঁ, বৰপাহঁতসকলে। সেইফালে বৌ কৈ লওঁ, তাৰপৰা দেখাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো শেষলৈকে। বেছি দূৰত নহয় বাৰু, ঘৰ ওচৰতে হয়, কিন্তু বহুত দিন নাই অহা, সেইকাৰণে আজি যাওঁ বুলি ভাবিলোঁ। আৰু সোনকালে সেইকাৰণে কাম বনবিলাক ৰাতিপুৱাই কৰি আজৰি হৈ গ'লোঁ। আৰু এতিয়া আমি দুজনী ওলাই আহিছোঁ। জবা ফুল বোলো মূৰত লগাবলৈ নিব লাগিব, ফুলি আছে ধুনীয়াকৈ। এতিয়া আহি পাই গ'লোহি, আৰু তেনেকুৱা ফুলনিখন চাওকচোন কিমান ধুনীয়া লাগিছে। অকণমান দেখাই দিছোঁ আপোনালোকক, আৰু মণি প্লেণ্টজোপা চাওক কিমান ধুনীয়াকৈ হৈছে। আৰু এফালে আৰু এফালেও আছে এখন, ইয়াত ফুলবোৰ ফুলি আছে। এইজোপা বৰ ধুনীয়া লাগিছে, দ্য স্নেক প্লেণ্ট। এতিয়া বোলো ভিতৰলৈ যাওঁ, আৰু কেকা ছোৱালীজনী হাতে বৰ ধুনীয়া ধুনীয়াকৈ কিবা কিবি বনাই থৈছে, সেয়া দেখাম। এই দুটা নিজে বনাইছে, আৰু এই ফুলৰ টাবটো তাই নিজে বনাইছে। আৰু এইটোও তাই নিজে বনাইছে, আৰু এইবিলাকো তাই নিজে কৰিছে, সেইকাৰণে তাইক দেখুৱাই দিলোঁ অকণমান। আৰু বনোৱা ছোৱালীজনী এজনী, এইফালে এতিয়া বৌয়ে চাহ দিছে, চাহ খাই লওঁ। আৰু এইফালে আমাৰ এখেতে খালেই, খোৱাত ভাল। এতিয়া চাহ চাহ খাই বহুত টাইম কথা বতৰা পাতিলোঁ, আৰু এতিয়া ভাত খাই যাব ৰখালে, আমিও ৰখি দিলোঁ খাবলৈ। আৰু এতিয়া এইফালে খাই মেলি লওঁ, আৰু কি কি আছে দেখাই দিওঁ আপোনালোককো। এইফালে চিকেন, মাছ, দাইল, পাপৰ, অঁ বাইদেউ খালি। হেল্ল', আজি হৈছে নেক্সট ডে, ভিডিঅ'টো কালিয়ে আৰম্ভ কৰিলোঁ। কালি কেকাহঁতৰ ঘৰলৈ গৈছিলোঁ, বৌ আৰু মই, দেখালোঁ আপোনালোকক, আৰু ভাত পানী খাই মেলি আহিলোঁ। আহোঁতে 4টামান বাজিলে, আৰু আহি ভিডিঅ' কৰিবও নহ'ল। আৰু আজি যাব ওলাইছোঁ মই নামটি ষ্টেচনলৈ, এতিয়া 3টা বাজিলে। আৰু কেকা যাবগৈ আজি দি দিলে, তাকে থ'ব যাম। আৰু সৌ কেকা নাই আজি ঘৰত, সেইকাৰণে ময়ে যাম থ'বলৈ। আৰু গধূলি আলহী অহা কথা আছে, দেখাই যাম ভিডিঅ'টো, চাই যাব শেষলৈকে। আৰু এতিয়া গৈ লওঁ। আহি পালোঁ হিল ষ্টেচন, আৰু ষ্টেচনৰ নাজাৰাটো অকণমান আপোনালোকক দেখাই দিব লাগিব। হেল্ল', এতিয়া আহি ঘৰ পাই গ'লোহি, কেকাক থৈ আহিলোঁ। আৰু তাৰ ট্ৰেইন লেট আছে, সেইকাৰণে মই ৰৈ নাথাকিলোঁ, মই গুচি আহিলোঁ। আৰু গধূলি হৈ গ'লেও মোৰ আহিব দিগদাৰ হ'ব, সেইকাৰণে মই গুচি আহিলোঁ। আৰু আলহীও আহি পালেহি, আলহী বৌ বাপেক আহিছে, দাদা, আৰু দাদাই যি ক'লে এগালমান বস্তু লৈ আহিছে, বোলো কি কি আনিছে দেখাওঁ আপোনালোকক।
এয়া দাদাই যিয়ে ক'লো এগালমান বস্তু লৈ আহিছে, সেইবিলাক বাৰী শাক, নাৰিকল, কলডিল, ফ্ৰেঞ্চবিন, এইবিলাক তেওঁলোকৰ বাৰীৰ হয়। আৰু এইফালে মাছো লৈ আহিছে, আৰু এইবিলাক বোলে কিবা কিবি আৰু লৈ আহিছে। আপোনালোককো দেখাই দিছোঁ অকণমান। আৰু এইফালে চাহ দিবলৈ চাহৰ নাস্তাখিনি উলিয়াই ল'লোঁ, আৰু এইফালে চাহো পাতি থৈছোঁ। এতিয়া চাহ খাই লওঁ, তাৰপাছত কি কৰোঁ দেখা যাম। এতিয়া চাহ তাহ খাই পাকঘৰলৈ আহিলোঁ, আৰু পাকঘৰত এতিয়া ৰাতিৰ কাৰণে খানা যোগাৰ চলি আছে। এইফালে বৌয়ে কিবা কিবি বনাই আছে, আৰু কি কি ৰেডি কৰা হৈছে ৰ'ব দেখাইছোঁ আপোনালোকক। এয়া বৰালি মাছ, আৰু এয়া লোকেল মুৰ্গী, আৰু এয়া সৰু মাছ, মাছ পাতত দিব। আৰু এইফালে পিঁয়াজ নহৰু কাটি থোৱা হৈছে, এইফালে আলু, আৰু এয়া পিঁয়াজ পেষ্ট বনাই থৈছোঁ মাছ বনাবলৈ। আৰু আজি একো ৰেচিপি শ্বেয়াৰ নকৰোঁ, এইবিলাক একেবাৰে চিম্পুলকৈ বনাম, আৰু মাছৰ ৰেচিপি দিয়াই আছেই। সেইটো এতিয়া পটাপট বনাই লওঁ। এতিয়া মই চিকেনখিনি পাতি লৈছোঁ, একেবাৰে চিম্পুলকৈ বনাইছোঁ, সেইকাৰণে ৰেচিপি শ্বেয়াৰ নাই কৰা। চবেই যেনেকৈ বনাই তেনেকৈ বনাইছোঁ, চব বেক কেমেৰা কৰি দেখাই দিওঁ অকণমান। এতিয়া মই চিকেন বনাব লৈছোঁ, চিকেন বনাবলৈ পিঁয়াজখিনি এতিয়া ভাজি লৈছোঁ, আৰু এইফালে বাতিটোত মছলাখিনি গুড়ি ল'লোঁ। আৰু একেবাৰে চিম্পুলকৈ বনাম, সেইকাৰণে ৰেচিপি শ্বেয়াৰ নাই কৰা। আৰু আজি অকল মাছ পাতত দিয়া ৰেচিপিটো শ্বেয়াৰ কৰিম। এতিয়া এইবিলাক বনাই লওঁ, তাৰপাছত মাছ পাতত দিম, আৰু মাছ বনাব বৰালি মাছ বনাব বৌয়ে। আৰু এতিয়া মই চিকেনখিনি বনাই লওঁ পটাপট। এতিয়া এইফালে মই চিকেন পাতি দিলোঁ, একেবাৰে চিম্পুলকৈ বনাইছোঁ, সেইকাৰণে ৰেচিপি শ্বেয়াৰ নাই কৰা। ৰ'ব দেখাই দিছোঁ অকণমান। আৰু বৰালি মাছ বৈ বনাব, আৰু এইফালে মাছ পাতত দিয়া ৰেচিপিটো শ্বেয়াৰ কৰিম। চাই যাব ভিডিঅ'টো শেষলৈকে। ৰ'ব চিকেনখিনি বেক কেমেৰা কৰি দেখাই দিছোঁ অকণমান। এতিয়া এইফালে বৈ মাছ বনাই আছে, আৰু এইফালে মোৰ চিকেন ৰেডি হৈ গ'ল, আৰু এইফালে আমি যেনে কলপাত ৰেডি কৰি থৈছে মাছ পাতত দিবলৈ। মাছ পাতত দিবলৈ প্ৰথমে কলপাতখিলা অকণমান গেছত লেৰেলাই লৈছোঁ। এতিয়া মাছ পাতত দিব লৈছোঁ, আৰু এইফালে এতিয়া কলপাত এখিলা লৈ লৈছোঁ, আৰু এইফালে মাছ, আৰু সেইফালে পিঁয়াজ, নহৰু, আদা, জলকীয়া আৰু মচন্দৰি লৈছোঁ। এতিয়া মই দি লওঁ, চাই যাব আপোনালোকে। আৰু এই মচন্দৰি পাতখিনি দি দিছোঁ লগতে, আৰু সোৱাদ অনুসৰি নিমখ। এতিয়া আটাইখিনি বস্তু দি ল'লোঁ, আৰু লগতে অকণমান হালধি দি দিছোঁ কালাৰটো ভাল হ'বলৈ, নহ'লে বৰ বগা বগা হৈ থাকে। আৰু এতিয়া কলপাতখিলা ধুনীয়াকৈ এনেকৈ বান্ধি ল'ম। কলপাতখিলা এনেকৈ মেৰিয়াই ল'লোঁ, আৰু এই কলপাতৰ এই ৰছীডালে এতিয়া বান্ধি ল'ম মই। এতিয়া মই নোৱাৰিলো বান্ধিবলৈ, এতিয়া বৌয়ে বান্ধি দিছে মোক। মোৰ চেষ্টা কৰি চাইছোৱে আৰু, হ'লেই হয় পাই। আৰু এটা এনেকে মেৰিয়াই দিব লাগিব ন, তেতিয়া খোল খাই নাযায়। আমাক এবাৰ দেখাই ল'ব লাগিব। পাতখিলা মেৰিয়াই পেলাই ধুনীয়াকে কলপাতৰ ৰছীডালে ধুনীয়াকে বৈ বান্ধি দিলে, মই নোৱাৰিলো বান্ধিবলে। আৰু এইখিনি এতিয়া তাৱাত দি দিম, জুইত দিলে বেছি ভাল লাগে খাবলে। এতিয়া জুই নাই কাৰণে এনেকে গেছতে দি দিছোঁ, আৰু এতিয়া এখন ঢাকনে ঢাকি থওঁ।
হৈ লক তাৰপিছত দেখাম আপোনালোকক কেনেকুৱা হয় বাতি অকণমান ৰুমলৈ গৈছিলো আৰু এতিয়া এবাৰ চাওঁগৈ কি হৈছে এতিয়া চাওঁ কি হৈছে এয়া এতিয়া এবাৰ লুটিয়াই দিব লাগিব এতিয়া আৰু অলপ টাইম লাগিব এতিয়া লুটিয়াই দিলোঁ আৰু এতিয়া ঢাকনখন মাৰি আকৌ অকণমান দেৰি এনেকৈ থ'ম তাৰপিছত যেতিয়া হৈ যাব ৰেডি তাৰপিছত দেখাম আপোনালোকক কেনেকুৱা হৈছে এতিয়া মাছ পাতত দিয়া ৰেডি হৈ গ'ল এতিয়া খুলি চাওঁ কেনেকুৱা হৈছে গোন্ধটো ধুনীয়াই ওলাইছে ভাল হ'ব লাগে খাবলৈ বহুত ধুনীয়া ওলাইছে জানে গোন্ধটো বহুত ধুনীয়া আহিছে আৰু দেখিবলৈ ভালেই লাগিছে এতিয়া এখন প্লেটত উলিয়াই দিছে আমি জানে আৰু এনেকৈ মাছ পাতত দি খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন আমাৰ ঘৰত চবেই বহুত ভাল পায় এনেকৈ খায় এতিয়া ৰাতি খানা বনাই ৰেডি হৈ গ'ল আৰু এতিয়া খাবহে লাগে আৰু আৰু এইফালে মাছ পাতত দিয়া হৈ গ'ল এতিয়া এইখিনি ভাত অকণমান কেঁচা মিঠাতেল দি সানি ল'লোঁ আৰু বৰ বেকেবাৰ কৰি দেখাইছোঁ এয়া মাছ পাতত দিয়া আৰু আজি কি কি আছে ৰাতি সাজত সেয়াও দেখাই দিওঁ অকণমান এইফালে আছে চব্জি আৰু এইফালে দাইল আৰু এইফালে আছে চিকেন চিকেন আৰু এইফালে আছে মাছ এয়াই আছে আজি ৰাতি সাজত আৰু এতিয়া খাবলৈ উলিয়াই মেলিলোঁ হেল্ল' এতিয়া ভাত পানী খাই ৰুমলৈ আহি গ'লোঁ শুবলৈ আৰু আজি মাছৰ পাতত দিয়া খাই বহুত টেষ্টি লাগিলে এইফালে বৌ আপোনাক কেনেকুৱা লাগিলে খাই মজা লাগিলে দেই সঁচাকৈ বহুত ভাল লাগিলে খাই আৰু আজি ভিডিঅ'টো একদম ৰাতি চাই কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল তেন্তে লাইক কৰি দিব আৰু মোৰ চেনেলটোলৈ যিসকল নতুন আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সেয়া মজা লাগিলে আজি মুঠতে চব ভাল লাগিলে খাই বৈ বনোৱা মাছ তৰকাৰীও খাই ভাল লাগিলে আৰু মাছ পাতত দিয়া খাই ভাল লাগিলে আৰু কুকুৰাও ভাল লাগিলে সেইটো মই বনাইছোঁ আৰু তেন্তে আজিলে সেইটো ভিডিঅ' এতিয়া সামৰণি মাৰিছোঁ বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ আপোনালোকক আজি তেন্তে বাই বাই গুড নাইট